Hello everyone, মই পূজা মোৰ ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো আজি আমি মৰ্নিং ওলাই আহিলো গুৱাহাটী অভিমুখে যাত্ৰা কৰিবলৈ ট্ৰেইনৰ কাৰণে এতিয়া ৰখি আছো আমি এতিয়া মা মই আৰু বা এজনী যাম ইয়াৰ পৰা শিৱসাগৰত আকৌ উঠিব পাৰো মানুহ আৰু গুৱাহাটী টু হাইলাকান্দি যাম হাইলাকান্দিত বিশেষ এটা কামৰ কাৰণে যাম মানে ট্ৰেইনিং এটা হৈ আছে সেইকাৰণে দিবলৈ যাম আমি ঠিক আছে তালে গৈ থাকোঁতে ভিডিঅ' কৰিম এতিয়া আপোনালোকে চাই যাওকচোন মোৰ ভিডিঅ'টো সকলোৱে স্কিপ নকৰাকৈ ঠিক আছে আপোনালোকে চাই থাকক আকৌ লগ পাই আছোঁ আপোনালোকক আৰু এতিয়া আমি ট্ৰেইনত উঠিলোঁ এয়া মোৰ বা মাটো বা আৰু এফালে বহিছে আৰু এফালে মা বহিছে মোৰ ছাইডত ঠিক আছে গৈ লওঁ তাৰপিছত এফালে এতিয়া পালোহি ষ্টেচন ৰখাইছে ইয়াতে এতিয়া আকৌ গৈ আছোঁ আমি ঠিক আছে চাই যাওক মোৰ ভিডিঅ'টো আকৌ লগ পাই আছোঁ আপোনালোকক এইফালে আপোনালোকে দেখিছে পাহাৰ ইমান ধুনীয়া লাগিছে তাকে বোলো ভিডিঅ'টো কৰি থওঁ আপোনালোকেও দেখাব পাৰিম সেইকাৰণে কৰি থ'লোঁ ঠিক আছে চাই যাওক পালোহি গুৱাহাটী পাই অলপ টাইম ৰখি কিবাকিবি এটা খাই ল'লোঁ তাৰপিছত এতিয়া বাছত উঠিছোঁ বাছত উঠি এতিয়া হাইলাকান্দি যাব লাগিব এতিয়া পৰা গ'লে ৰাতিপুৱা পামগৈ তেনেহ'লে গৈ লওঁ ভিডিঅ'টো চাই থাকক আপোনালোকে সকলোৱে ঠিক আছে Thank you.
দেখিছে আপোনালোকে মর্নিং টাইম হয়েছে আমি আহি হাইলাকান্দি পাইছোহি আর রাতে তো ভিডিও করব নহলে রাতেপা মর্নিংত করেছো এতিয়াও আর অল্প দূর আছে বারো আমার জায়গালে ঠিক আছে চাই থাকব সকল ভিডিও স্কিপ নকরক আর আপনার যান পারো দেখাম ঠিক আছে সব লাইভে যান ঠিক আছে আকো এটা অন্য ভিডিওলে আপোনালোকৰ মাজলৈ আহিম আৰু মোৰ ভিডিওটো ভাল লাগিলে যদি লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব ঠিক আছে আজিলে বাই বাই।